সহায়ক পুথিৰ নামত কলা ব্যৱসায়, অন্ধকাৰত উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ, অনুমতিবিহীনভাৱে ছপা হৈছে হাত পুথি, পৰিষদৰ নিয়ম ভাঙি অবাধে চলিছে ব্যৱসায়। হাত পুথি বা সহায়ক পুথি প্ৰস্তুতৰ নামত এক বৃহৎ কেলেংকাৰী সমগ্ৰ ৰাজ্যজুৰি সংঘটিত হোৱাৰ তথ্য প্ৰাগ নিউজৰ হাতত পৰিছে। অসম মাধ্যমিক শিক্ষা সংসদৰ কোনো অনুমতি নোহোৱাকৈ এটা দুষ্টচক্ৰই ৰাজ্যজুৰি অবৈধভাৱে হাত পুথি প্ৰস্তুত কৰি এই কলা ব্যৱসায় অব্যাহত ৰাখিছে। সমগ্ৰ ব্যৱসায়টো নিয়ন্ত্ৰণ কৰিছে এইজন যুৱকে। যুৱকজনৰ নাম ৰূপক বৰুৱা, ঘৰ যোৰহাটৰ চোলাধৰাত। বিগত কেইবা বছৰ ধৰি এই ৰূপক বৰুৱাই তেওঁৰ এজন আত্মীয় আৰু কেইজনমান সহযোগীৰ সৈতে বিভাগীয় সকলো নিয়ম উলংঘা কৰি হাত পুথিৰ এই কলা বেপাৰ চলাই আহিছে। চাওক এইখন বিশেষ পত্ৰ। যোৰহাট আৰক্ষীৰ এক পত্ৰৰ উত্তৰত অসম মাধ্যমিক শিক্ষা সংসদৰ পৰা স্পষ্টভাৱে জনাই দিয়া হৈছে যে হাত পুথি প্ৰস্তুত কৰাৰ বাবে বিভাগৰ কোনো ধৰণৰ অনুমতি নাই, কিন্তু এই সকলো নিয়ম জানি বুজি জলাঞ্জলি দি কেৱল টকাগতাৰ উদ্দেশ্যে ৰূপক বৰুৱা এণ্ড কোম্পানীয়ে আৰক্ষী আৰু প্ৰশাসনক মেনেজ কৰি ৰাজ্যজুৰি চলাই গৈছে এই অবৈধ ব্যৱসায়। ইংৰাজী, ৰাজনীতি বিজ্ঞান আৰু পৰিৱেশ বিজ্ঞানৰ হাত পুথি প্ৰস্তুত কৰি এওঁলোকে চলাইছে অবৈধ বেপাৰ। আমাৰ হাতত পৰা তথ্যমতে ৰূপক বৰুৱাই যোৰহাটৰ পৰা আৰু তেওঁৰ এজন আত্মীয় ডুমডুমাৰ পৰা নিয়ন্ত্ৰণ কৰে এই ব্যৱসায়। উজনি নামনি সকলোতে বিয়পাই দিছে এই কলা বেপাৰ। ইতিমধ্যে যোৰহাট আৰক্ষীত এই সন্দৰ্ভত এক গোচৰ ৰুজু হৈছে, কিন্তু ৰহস্যজনকভাৱে গোচৰৰ ফাইল পৰি আছে আৰক্ষীৰ থানাত। ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগ আৰু গৃহ বিভাগৰ চকুত ধূলি দি ৰূপক আৰু তেওঁৰ সহযোগীয়ে কিদৰে এই বৃহৎ দুৰ্নীতি কৰাৰ সুযোগ পাইছে? সচেতন ৰাইজৰ প্ৰশ্ন, আৰক্ষীৰ কোনো বিষয়া জড়িত হৈ আছে নেকি এই কলা ব্যৱসায়ত? কিদৰে এতিয়াও মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে ৰূপক বৰুৱাই? পৰৱৰ্তী প্ৰতিবেদনত ফাইল কৰিম ৰূপক আৰু তেওঁৰ সহযোগী আত্মীয়ৰ বহু কলংকিত আৰু কলা অধ্যায়। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।